हेलो एभ्रिवान আপোনালোকক সকলোকে স্বাগতম জনাইছো মোৰ অন্যটা নতুন ব্লগলে আৰু পূজাটো আহি পালেহিয়ে ন আমাৰো পূজা পূজা লাগিছে এফালে আমাৰ জিটো আহি পাইছে যোৱাকালি আমাক নিব আহিছে ঘৰলে বুলি আৰু দেউতাক আহি পাইছে মানে ছোৱালী দুজনৰে বাপৰে আনন্দ একদম অৱস্থাই নাই আনন্দ দেউতাই মই লাগি চানপাপৰি নিছে মই মজা কৰি খাম চানপাপৰি নিছে নেকি আৰু আজি দিনটো আমি কেনেকৈ পাৰ কৰিছো কি কৰিছো আপোনালোকক দেখাই আছো তেনেহলে চাই থাকক চাওঁ যে বাই বাই ইটো মই দেউতা হয় দেউতা মই দেউতা তুমি মোবাইলত ধৰি দেউতা জনি নহয় দে দেউতা জন তু দেউতা থুতৰি যা মাছ আনা দেউতা নানে মই দেউতা আজি সৰু মাছ আনিবা মই দেউতা লগত দেউতা মধুলেং টেঙা এইবা হেৱালি ফুলেৰে খাম যা মাছ আনাগে তুমি যাবা দেউতাৰ লগত মাছ আনিব কি মাছ আনিবা হা শিঙৰীয়া নহয় যোৱা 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 দেউতা গ'ল বাই বাই বাপ্তি এইফালে আমাৰ জিত বজাৰৰ পৰা আহি গ'ল তেওঁ মাছ আনিলে এটা সৰুকৈ ৰৌ মাছ মই কুটি বাছি ল'লোঁ মাছটো আৰু মাছটো কাটি বাছি লোৱাৰ পিছত ভাবিলোঁ আজি যিহেতু বন্ধৰ দিন আৰু আজি ৰ'দো আছে গতিকে ছোৱালীজনীৰ মূৰত চুলি সিহঁতৰ অকণমান জবা ফুলকে দিয়া যাওক নিচিঙিবা কলি নিচিঙিবা এয়া পাত লোৱা পাত চিঙা মানে চুলিখিনি ধুনীয়া ধুনীয়া হৈ যাব আৰু মই এনেকৈ জবা ফুল অলপ ৰঙা জবা আৰু পাত ছিঙিব লৈছোঁ এনেকৈ সিহঁতক মূৰত দিওঁ মই প্ৰায় বন্ধ পালে দিওঁ দিয়া মোক দিয়া মোৰ হাতত দিয়া দিয়া ৱাও বন্ধ কৰা সেইটো বন্ধ কৰি দিয়া ধুনীয়াকৈ য়েছ ধুনীয়াকৈ পেষ্ট হৈ গ'ল এইখিনি মূৰত দিম তুমি নিজে দিবা মই দি দিম মায়ে দি দিব দিয়া দিয়া সৰু থাকোঁতে ময়ো দিছিলোঁ এনেকৈ জবা ফুল আৰু চুলিখিনি বহুতখিনি ভাল হয় কোমল হয় যিহেতু মোৰ চুলিখিনি ৰাফ বহুত মই নিজেও গম পাওঁ গতিকে ছোৱালী দুজনীকো চেম্পুৰ সলনি এনেকৈ মই জঙা ফুলকে দিওঁ মাজে এইফালে আকৌ সিহঁতে মূৰত জবা ফুল এটা ধুনীয়াকৈ খেলিব লৈছে এতিয়া ভাত বনাওঁনে ভাত বনাবনে আৰু আজি মাছ আনিছোঁ যেতিয়া ভাবিছোঁ মাছ মই কিহেৰে বনাম জানেনে অকণমান সৰু মাছো আছিল আৰু আজি এইটো কি ছিজন কওকচোন এইটোতো অক্টোবৰ মাহ কি ফুলে দেখিছেনে এয়া হ'ল শেৱালি ফুল আপোনালোকৰ বাৰু কেনেকুৱা লাগে ইমান ধুনীয়া শেৱালি ফুলখিনি আজি শেৱালি ফুলেৰে মাছ বনাম মাছৰ মূৰ দিম ডাঙৰ মাছটোৰ মূৰ দিম আৰু এইফালে সৰু সৰু মাছ অকণমান আছিল সেইখিনিও দিম আৰু এইফালে হ'ল এয়া ভেদাইলতা আমাৰ এই ঘৰৰ পৰা আনিছিলে এই ভেদাইলতাখিনিও মই মাছেৰে বনাম এতিয়া মই ভেদাইলতা পাতকেইটা ধুনীয়াকৈ মিক্সিত পেষ্ট কৰি ল'লোঁ এয়া দেখিছেনে ধুনীয়াকৈ মিহি হৈ ওলাইছে কিন্তু মই এইখিনি চেকি লওঁ সদায় কাৰণ এইখিনি যদি নেচেকাকৈ দিলে বেছি সিঠাবোৰ ৰৈ যায় খাবলৈ ভালো নালাগে গতিকে মই অকণমান চেকিয়ে লওঁ চেকিয়ে ইয়াৰ সিঠাখিনি পেলাই দিওঁ মই যিহেতু শেৱালি ফুলৰ লগতে মাছ বনাম ভাবিছোঁ কিন্তু পিঠালি কৰি বনাম অৰ্থাৎ মই ইয়াত অকণমান শুকান পিঠাগুড়ি দি দিছোঁ পানীৰে মিক্স কৰি
বেছি পাতলীয়া কৰা নাই কাৰণ আমি দুজনে খাওঁ ছোৱালীকেইজন নাখায় তিতা গতিকে ঘন ঘন কৰিছোঁ পিঠাগুড়ি দিয়াৰ লগে লগে এনেও ঘনে হৈ যায় দেই অকণমান উতলাৰ পিছত নমাই থ'ম আৰু এইফালে আমাৰ শেৱালি ফুল আৰু মাছৰ মূৰ দি বনোৱা সৰু মাছো দিছোঁ দেই পিঠালি ৰেডি হৈ গ'ল এইফালে আকৌ এবাৰ মই সিহঁতক চাই আহিলোঁ বোলো প্ৰাপ্তি পাহি কি কৰি আছে দুইজনে যে খেলাত কেনেকুৱা ব্যস্ত মাটি বোকা লৈ শেষ কৰি দিছে প্ৰাপ্তি কি বনাইছা আকৌ মই পাকঘৰলৈ আহি দ্বিতীয়খন আঞ্জা বনোৱাত লাগি গ'লোঁ যিহেতু মই ভেদাইলতা পিচি থৈ দিছিলোঁ গতিকে সেইখিনি মই এতিয়া মাছেদি বনাব লৈছোঁ ভেদাইলতা খাই যে মোক ভাল লাগে আৰু বহুত ভাল হয় পেটৰ কাৰণেও ভাল গতিকে মই সুবিধা পালে ভেদাইলতা খাই দিওঁ এয়া দেখিছেনে আমাৰ মাছেদি বনোৱা ভেদাইলতাকণো হৈ গ'ল বানবাটিত পানী নে কি কৰিবা চাওঁ ভাঙিব বাতিটো বাহি কি বনালা চাওঁ ধুনীয়া হৈছে এইফালে মই আকৌ শুকান ভাজি অকণো বনাব লৈছোঁ মই মটৰ মাহ কেইটামান ভিজাই থোৱা আছিল চয়াবিন অকণমান আছিল কেপচিকাম দুটামান আছিল গতিকে গোটেইখিনি মিলাই মই পিঁয়াজ এটা শুকানকৈ ভাজি বনাই লৈছোঁ যিহেতু ভাজিকণো মোৰ প্ৰিয় আৰু এইফালে ৰেডি বহা গোটেইকেইটা বহা আৰু এইফালে ছোৱালী দুজনীক খুৱাই বোৱাই আকৌ আমাৰ মানুহজনেও খাই ল'লে তাৰপিছত মই খাবলৈ লৈছোঁ ফাৰ্ষ্ট মই কিন্তু শেৱালি ফুলৰ তৰকাৰী সৈতে খাম দেই এইখন মোৰ একেবাৰে ফেভৰেট আজি মাছৰ লগত বনাইছোঁ কেতিয়াবা আকৌ মই শুকানকৈ শেৱালি ফুল ভাতেৰে ভাজোঁ নাইবা মাছৰ পেটটো দি ভাজিলেও খুব ভাল লাগে খুবেই ভাল লাগিছে ভাতকেইটা খাই যিহেতু এইখন মোৰ ফেভৰেট তৰকাৰী হয় আৰু তেনেহ'লেহে আজি ব্লগটো মই ইমানতে সামৰিলোঁ আজিলৈ বাই